আনৰ মানে এতিয়া ডক্টৰে কৈছে বহুত ক্ৰিটিকেল হৈ গ'ল, মানে চিচুৱেশ্যন অলৰেডি 4 দিন হৈ গ'ল, তাক মানে ইয়াত থকা তাৰ 1 মিনিটো এতিয়া মানে তাৰ হেল্থৰ কাৰণে বহুত মানে ডেঞ্জাৰ। কেলে তাৰ মানে যিটো নাৰ্ভৰ হাৰ্ডি বেক চাইডে হাড়াঝাৰা যিটো হাৰ্ডি ভাঙিছে ন, এটা হাৰ্ডি একেবাৰে মানে গুৰি হৈ নাৰ্ভত সোমাই গৈছে। নাৰ্ভ সোমাই পিছত যি হেঁচা নাৰ্ভত পোৱাৰ কাৰণে এটা ভৰি মুভমেণ্ট কৰিবলৈ বন্ধ কৰিছে, আৰু আৰু এটাও মানে লাহে লাহে মুভমেণ্ট কৰিব বন্ধ কৰি দিয়া মানে কৰি দিছে। মানে যদি যদি এইটো লগে লগে চাৰ্জাৰী নহয়, ইমিডিয়েটলি চাৰ্জাৰী কৈছে ডক্টৰে, যদি এইটো নহয় তো সি লাইফ টাইম চাগে খোজকাঢ়িবও নোৱাৰিব পাৰে, ইয়াৰ পেৰালিচিও হৈ যাব পাৰে, বিচনাতে থাকি মানে থাকিব চাগে। সেইটো কাৰণে কৈছে ইমিডিয়েটলি চাৰ্জাৰী কথা কৈছে। তো সেইটোৱে আমি বাহিৰৰ ডক্টৰ কেইজনৰ লগতো হেৰি কথা পাতিলোঁ, তেওঁ কৈছে ইমিডিয়েটলি চাৰ্জাৰী, মানে এইটো এতিয়ালৈকেতো চাৰ্জাৰী নেক্সট দিনাই হৈ যাব লাগিছিলে, যিদিনাই এইটো কেছ হ'ল সেইদিনাই চাৰ্জাৰী হৈ যাব লাগিছিলে। কিন্তু এতিয়ালৈকে মানে আমিও এতিয়া এতিয়া আজি ডিচিজন লৈছোঁ কি আজি ইয়াৰ কালিৰ ভিতৰত ডক্টৰে মানে ইয়াৰ ডক্টৰে আদিত্য নাৰ্ছিং হোমৰ ডক্টৰৰ লগতে আমি হেৰি কথা পাতিছোঁ কি ইমিডিয়েটলি চাৰ্জাৰী চাগে কৰিব এতিয়া আজি কালিৰ ভিতৰতে, মানে এইটো আজিও হ'ব পাৰে চাৰ্জাৰী, কালিও হ'ব পাৰে। ডক্টৰে মানে কৈছে আজিও কৰিব পাৰোঁ কালিও কৰিব পাৰে, ইয়াতো ইয়াতেই কৰিব মানে ইয়াতেই হ'ব বুলি, ইয়াতেই হ'ব ঠিক হ'ব। কিন্তু এবাৰ মানে লগে লগে চাৰ্জাৰীটো বহুত দৰকাৰ, কেলে তাৰ আজি হেঁচা যিটো নাৰ্ভত পাইছে ন, সেইটো হেঁচাৰ কাৰণে ভৰি একদম মুভমেণ্ট কৰিব বন্ধ গৈছে, তাৰ মুভমেণ্ট আৰু এতিয়া বাহিৰত লৈ যোৱা কণ্ডিশ্যন একেবাৰে তাৰ নাই। মানে কেলে অলৰেডি 4 দিন হৈ গ'ল, আমি 4 দিন বৰবাদ কৰিলোঁ, এতিয়ালৈকেতো চৰকাৰে আৰু হেৰিয়ে ইউনিভাৰ্চিটিয়ে ডিচিজন লৈ ল'ব লাগিছিলে, আমিতো ডিচিজন আমাকতো ইমান হেৰি নাই ন, কিন্তু তেওঁলোকেও এইটো ডিচিজন লৈ ল'ব লাগিছিলে কি লগে লগে বাহিৰতে পঠিয়াই দিয়ক। আজি বাহিৰত আমি লৈ যাওঁ মানে সি বাহিৰত লৈ যোৱা অৱস্থাও নাই তাৰ, একচুৱেলি সি বডি অকণমানে মুভমেণ্ট কৰিলে তাৰ তাৰ মানে হেল্থৰ কাৰণে বহুত ডাঙৰ ৰিস্ক হৈ যাব। সেইটো কাৰণে এইটো ইমাৰ্জেঞ্চি চাৰ্জাৰী হোৱা পিছত আজি ৰিকভাৰী হ'বলৈ এবছৰো লাগি যাব পাৰে, ছমাহো হৈ যাব, দুমাহতো হৈ যাব পাৰে, সি ঠিক ঠিক হোৱা পিছত। তাৰপিছত মই সেইটোৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰত এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ যে তাৰ লগে লগে আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিও এইটো দায়িত্ব ল'ব লাগিব তাৰ লাইফ, তাৰপিছত সি লগে লগে নহয় লগে লগে বাহিৰত লৈ যোৱা ব্যৱস্থাও কৰি দিব লাগিব, যে তাৰ বাহিৰত লৈ গৈ এবাৰ ফুল বডি চেকআপ কে বাহিৰৰ ডক্টৰে ক'ব ন আনন্দ একেবাৰে ফিট, সি এতিয়া দৌৰিব পাৰিব খেলিব পাৰিব, তাৰো মানে বাহিৰত লৈ যোৱা ব্যৱস্থাও কৰি দিব লাগিব কি বাহিৰত এবাৰ আমি আকৌ গৈ বাহিৰতো চেকআপ পুৰা পলি চেকআপ কিবা প্ৰব্লেম আছে তো বাহিৰতো আমাক পুৰা মানে এইটো ট্ৰিটমেণ্ট দিব লাগিব, মানে দিব লাগিব যে বাহিৰতো এবাৰ আমি হেৰি কৰাই দিম। আপুনি এতিয়া আনন্দ শৰ্মাৰ পৰা কি পাইছে, আপুনি তেওঁ এতিয়া মোক কৈছে বোলে বাকী কেইজনৰ নামটো মই কৈছোঁ, এতিয়া বোলে মোৰ যিটো মোক মাৰি আছিলে ন, এতিয়া বোলে মোক মোৰ ফোনটো বোলে যিজন এতিয়া ৰিচেণ্ট GS যিজন জিকিছে তেওঁহে মোৰ ফোনটো কাঢ়ি লৈছিলে বুলি কৈছে, আৰু বহুত কেইজন ছুপাৰ ছিনিয়ৰো আছিলে, মৰাণৰ পৰাও কোনোবা ছুপাৰ ছিনিয়ৰ আহিছে, মানে ষ্টেটমেণ্টটো সি গোটেইবোৰ ডিটেইলছ কৈছে, কিন্তু আৰু বোলে ছুপাৰ ছিনিয়ৰ আহি আছে ৰাতিপুৱালৈকে মোক মাৰিয়ে আছে, আকৌ মৰাৰ পিছত সিহঁতি কেইজন সিহঁতি মানে মোক কৈছিলে কি যেতিয়া বিয়েৰ আৰু গাঞ্জা তাক সিহঁতক ধৰাইছিলে ন ভিডিঅ' বনাইছিলে, কওঁ বোলে তহঁতি বোলে এইটো তহঁতি যদি আমাৰ তহঁতি এনেকৈ কবি ৱাৰ্ডেন ছাৰে বোলে আমাক বোলে এপ্লিকেশ্যন লিখাইছিলে, ৱাৰ্ডেন ছাৰে নিজে লিখাইছিলে কি এই ল'ৰাকেইটাই ৰেগিন কৰিছিলে মোক আমাক ৰেগিন কৰিছিলে, সেইটো কাৰণে ৱাৰ্ডেন ছাৰৰ ওপৰত গোটেই ব্লেমবোৰ মানে দি দিবৰ কাৰণে সিহঁতি সেই ল'ৰাকেইটা ফ'ৰ্চ কৰিছিলে আননক আৰু বাকী 4জন ল'ৰাকো ফ'ৰ্চ কৰিছিলে, সিহঁত ফ'ৰ্চ কৰাৰ কাৰণে সিহঁতি ক'লে আমি নকৰোঁ, ৱাৰ্ডেন ছাৰৰ নাম আমি নলওঁ, আমি নিজে দিছোঁ ৱাৰ্ডেন ছাৰে আৰু বোলে নহয় তহঁতি মানে গোটেই ব্লেমবোৰ সিহঁতি সেই ল'ৰাকেইটাই গোটেই ব্লেমবোৰ ৱাৰ্ডেন ছাৰৰ ওপৰত দি দিব বিচাৰিছিলে, যেতিয়া আনন্দ শৰ্মা আৰু বাকীকেইজনে ক'লে নহয় আমি এইটো নকৰোঁ ৱাৰ্ডেন ছাৰৰ ওপৰত আমি এনেকৈ কৰোঁ, তেতিয়া তেওঁলোক কৈছে একেবাৰে বোলে মাৰি আছে, আকৌ মাৰিছে, মৰাৰ পিছত একেবাৰে বেহুচ কৰিছে, বেহুচ কৰাৰ পিছত 2-3বাৰ সিহঁতক বেহুচ কৰিছে, হুচ আহে আকৌ মাৰে, মৰাৰ পিছত কৈছে একেবাৰে আনন্দে যেতিয়া দেখিলে ৱাৰ্ডেন ছাৰক আৰু বিজয় থাপাক দেখিলে কি মতলব খিৰিকী বাহিৰে দেখিলে কি সিহঁতি আহি আছে, মানে অলপ দেখাৰ পিছত সি যেতিয়া যাবলৈ ল'লে কি সিহঁতক যেনে তেনে কওঁ চিঞৰ মাৰি দিওঁ, তেতিয়া কৈছে আনন্দক সেই ল'ৰাকেইটাই কৈছে কি একেবাৰে মাৰিয়ে পেলাওঁ বোলে, আৰু তাৰ লগতো আনন্দক এনেকৈ সিহঁতি কৈছিলে কি যদি আজি যদি আমাৰ ভিতৰত আমাক যদি কিবা হয় ইন ফিউচাৰ আমাৰ লগত যদি এইবোৰ ৰেগিনৰ কাৰণে আমাক আমাৰ যদি কিবা হয় তোক আমি য'তো দেখিম তোক নহ'লে তোৰ টুকুৰা টুকুৰা কৰি গাড়ীত ভৰাই লৈ যাম, টুকুৰা টুকুৰা কৰি পেলাই দিম, নহ'লে সেই ছিনিয়ৰবোৰে কৈছিলে যিবোৰ ইনভল্ভ হৈ আছে নে ছিনিয়ৰবোৰক তোৰ টুকুৰা আনন্দে যিকেইজন ছিনিয়ৰ কৈছিলে মানে যিয়ে যে ৰাহুল চেট্টি হ'ল আকৌ বাকীকেইজন যিকেইজন নাম হ'ল সেইকেইজন অংকুৰ এই যে যিজন নতুন GS এইকেইজন মানে 40জনমান ল'ৰা ইনভল্ভ হৈ আছিলে সেই ৰুমটোত, সেইদিনা আহিছে গৈছে এটা মাৰিছে ইটো গৈছে ইটো মাৰিছে ইটো গৈছে 40জনমান ল'ৰা ইনভল্ভ হৈ আছিলে এইটোত মানে